ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰেগিঙত জড়িত তৃতীয় শক্তি কি পৰ্যায়ত ৰেগিং হৈছিল, ৰেগিঙৰ সন্দৰ্ভত ভুৱা তথ্য প্ৰকাশ পাইছে, সদায় নতুন নতুন নাম উত্থাপন, সফলতাৰে সম্পন্ন আনন্দ শৰ্মাৰ অস্ত্ৰোপচাৰ, ৰেগিঙৰ বলি হৈ সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ থকা ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ আনন্দ শৰ্মাৰ অস্ত্ৰোপচাৰ বৃহস্পতিবাৰে ডিব্ৰুগড়ৰ আদিত্য নাৰ্ছিং হোমত সফলতাৰে সম্পন্ন হয়। কেইবাগৰাকীও বিশেষজ্ঞ চিকিৎসকৰ নেতৃত্বত পুৱা 10 বজাৰ পৰা প্ৰায় 3 ঘণ্টাৰ অন্তত ছাত্ৰগৰাকীৰ অস্ত্ৰোপচাৰ সফলতাৰে সম্পন্ন হয়। এই কথা নিজে প্ৰকাশ কৰে চিকিৎসালয়খনৰ স্বত্বাধিকাৰ ডাক্তৰ নিৰ্মল চাহেৱালাই। খুব সফলভাৱে সম্পন্ন কৰা হৈ গ'ল। যি টুকুৰা বনে গৈ পেলাই তাৰ স্নায়ুৰ ওপৰতে প্ৰেছাৰ দি আছিলে, সেই বন টুকুৰা উলিয়াই দিয়া হ'ল আৰু টাইটেনিয়াম প্লেট আৰু স্ক্ৰু দি পেলাই তাৰ এই বনখিনি চব ফিক্স কৰি দিয়া হ'ল। নিউৰোচাৰ্জন যিজন স্পাইনেল চাৰ্জনৰ লগত কথা পাতি আহিলোঁ, তেওঁ কৈছে যে ল'ৰাটো খুব ভাল, তাৰ ৰিকভাৰী খুব ভাল হ'ব, সি সোনকালে সুস্থ হৈ উঠিব। আৰু তেওঁৰ মতে পুৰহি কালি এখন এক্সৰে কৰিব, পুৰহি ল'ৰাটোক তেওঁলোকে বহাব বিছনাত। ইফালে ৰেগিং কাণ্ডত জড়িত দিব্যজ্যোতি গগৈয়ে বৃহস্পতিবাৰে পুৱা ডিব্ৰুগড় আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ কৰে। তাৰ পাছতেই আৰক্ষীয়ে ছাত্ৰগৰাকীক গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ প্ৰেৰণ কৰে। তদুপৰি ৰেগিং কাণ্ডৰ মূল অভিযুক্ত হিচাপে পৰিগণিত হোৱা তথা ডিব্ৰুগড় বিশ্ববিদ্যালয় স্নাতকোত্তৰ মহলা ছাত্ৰ একতা সভাৰ প্ৰাক্তন সাধাৰণ সম্পাদক ৰাহুল ছেত্ৰী বৰ্তমানেও পলাতক। ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ সাধাৰণ সম্পাদকৰ দায়িত্বত থকা ৰাহুল ছেত্ৰীৰ সন্দৰ্ভত সংগঠনটোৰ সভাপতিয়ে এখন তদন্ত সমিতিও গঠন কৰি দিয়ে। এই তদন্ত সমিতিয়ে ৰাহুল ছেত্ৰীক সাময়িকভাৱে সাধাৰণ সম্পাদকৰ পৰা অব্যাহতি দিবলৈও তদন্তৰ প্ৰতিবেদনত পৰামৰ্শ দিছে। ৰেগিং কাণ্ডৰ সন্দৰ্ভত বিশ্ববিদ্যালয়খনৰ এণ্টি ৰেগিং স্কোৱাডৰ তদন্ত বৰ্তমানেও অব্যাহত আছে। বৃহস্পতিবাৰেও এই স্কোৱাডৰ বৈঠক অনুষ্ঠিত হয়, য'ত উপস্থিত থাকে ডিব্ৰুগড় বিশ্ববিদ্যালয় স্নাতকোত্তৰ মহলা ছাত্ৰ একতা সভাৰ নৱনিৰ্বাচিত সাধাৰণ সম্পাদক উজ্জ্বল অংকুৰ বৰা। আনহাতে আনন্দ শৰ্মাৰ অস্ত্ৰোপচাৰৰ দিনাই ৰেগিং কাণ্ডৰ সন্দৰ্ভত চাঞ্চল্যকৰ মন্তব্য প্ৰকাশ কৰিছে পদ্মনাথ গোহাঁই বৰুৱা ছাত্ৰাবাসৰ কেইবাগৰাকীও আৱাসীয়ে, যিটো ছাত্ৰাবাসৰ আৱাসী আছিল আনন্দ শৰ্মা। এই আনন্দ শৰ্মাৰে কেইবাগৰাকীও সতীৰ্থই বৃহস্পতিবাৰে কৰিছে গুৰুতৰ অভিযোগ। ছাত্ৰাবাসটোৰ এগৰাকী ছাত্ৰৰ গুৰুতৰ অভিযোগ, ৰেগিঙত জড়িত তৃতীয় শক্তি, সদায় নতুন নতুন নাম উত্থাপন। আনন্দ শৰ্মাৰ লগত ভাইলেন্স হোৱা কথাটো আমি অনুভৱ কৰোঁ যে তেখেতে তৃতীয় পক্ষ কোনোবা আছে যিয়ে নেকি তেওঁক ইনফ্লুৱেঞ্চ কৰি আছিলে আগৰ পৰাই। গতিকে যিখিনি সাধাৰণ কাম আমাৰ ছাত্ৰনিবাসৰ ছাত্ৰসকলৰ লগত হৈছিল, সেই কথাখিনি তেওঁ কিন্তু বেলেগ ধৰণে অনুভৱ কৰি আছিল আৰু তেখেতক আমি ভাবোঁ যে বেলেগে পৰিচালিত কৰি আছিল আগৰ পৰাই। গতিকে তেওঁ মানে প্ৰশাসনৰ সৈতে বা কাৰোবাৰ সৈতে যোগাযোগ কৰি তেনেকুৱা ধৰণৰ কথাবিলাক তেওঁ মানে বেলেগ এটা ধৰণে ইণ্টাৰপ্ৰেট কৰি আছিলে আৰু সেই কমিউনিকেশ্যনৰ ওপৰত বেছ কৰিয়ে এনেকুৱা এটা হ'বলৈ গৈ আছিলে যে আমাৰ ছাত্ৰসকলৰ জ্যেষ্ঠ ছাত্ৰসকলৰ বায়াছড আমি দেখা পাইছোঁ যে 3 জন প্ৰিফেক্ট আছে নাম একেবাৰে সন্মুখত, যিটো নেকি 17 তাৰিখে এখন দৰখাস্তৰ ওপৰত ভিত্তি কৰিছে, যিখন দৰখাস্ত আমাৰ সন্দেহৰ আৱৰ্তত আছে কাৰণ তেখেতৰ হেণ্ডৰাইটিংটো নিমিলে, কোনে দিছে সেইটো আমি নাজানো, কিন্তু সেই বস্তুটো মানে কি হৈছে টাৰ্গেট কৰি লোৱা হৈছে বুলি আমি অনুভৱ কৰোঁ। আমাৰ প্ৰিফেক্টসকল হৈছে আমাৰ গুৰি ধৰোঁতা, হোষ্টেলৰ যিসকল প্ৰিফেক্ট আছে তেওঁলোককে মানে তেওঁলোককে সন্দেহৰ আওতালৈ আনি তেখেতসকলৰ যিটো কৰ্তৃত্ব তাৰ পৰা নাইকিয়া কৰি দিয়া হ'ল। আনহাতে আনন্দ শৰ্মাৰ লগত হোৱা ঘটনাক লৈ দুখ প্ৰকাশ কৰি পদ্মনাথ গোহাঁই বৰুৱা ছাত্ৰাবাসটোৰ আৱাসীৰ প্ৰশ্ন, কি পৰ্যায়ত ৰেগিং হৈছিল সেই কথা জানিবলৈ চেষ্টা কৰা নাই। ৰেগিঙক লৈ ভুৱা তথ্য প্ৰকাশ পোৱাৰ গুৰুতৰ অভিযোগ পদ্মনাথ গোহাঁই বৰুৱা ছাত্ৰাবাসটোৰ আৱাসীৰ। তেওঁ কিছুমান ভুৱা তথ্য ইতিমধ্যে মানে প্ৰচাৰ হৈ আছে সংবাদ মাধ্যমত। ভুৱা তথ্য মানে কি কৈছে যে তেওঁ 4 মাহৰ পৰা তেওঁ এই যি অত্যাচাৰ তেওঁ সহি আহিছে, কিন্তু আমি জনাওঁ যে আমি আমাৰ এই বিশ্ববিদ্যালয় বা ছাত্ৰাবাসটোত আমি অন্তৰ্ভুক্ত হোৱা 4 মাহ হোৱা নাই, আঢ়ৈ মাহ হৈছে। আমি তেনেকৈ আমি এতিয়া এইটো কেনেকৈ ক'ব পাৰোঁ যে আমি তেওঁ 4 মাহ ধৰি তেওঁ এই অত্যাচাৰ সহিবলগীয়া হৈছে। আমি যিহেতু লগতে জানকি আমি সোমোৱাৰ পাছত তেওঁ আমাতকৈ পাছতহে তেওঁ ছাত্ৰাবাসটোত অন্তৰ্ভুক্ত হৈছে। অকল ইমানেই নহয়, আনন্দ শৰ্মাক নিশা 10 বজাৰ পৰা পুৱা 5 বজালৈকে ৰেগিঙৰ নামত নিৰ্যাতন কৰা সন্দৰ্ভতো আশ্চৰ্য প্ৰকাশ কৰিছে তেওঁৰ এই সতীৰ্থই। যিদিনা ঘটনা সংঘটিত হোৱা বুলি কোৱা হৈছে সেইদিনা আনন্দ শৰ্মাই সকলোৰে সৈতে ছাত্ৰাবাসটোৰ তলৰ মহলাত নিশা 1 বজালৈকে বল খেল উপভোগ কৰি থকা বুলি দাবী সতীৰ্থৰ।
উল্লেখ যোৱা 26 নৱেম্বৰত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পদ্মনাথ গোহাঁইবুঢ়া ছাত্ৰাবাসত জ্যেষ্ঠ আৱাসীৰ ৰেগিঙৰ বলি হৈছিল আনন্দ শৰ্মা নামৰ ছাত্ৰগৰাকী। ৰেগিঙৰ নামত চলা শাৰীৰিক আৰু মানসিক অত্যাচাৰ সহিব নোৱাৰি ছাত্ৰাবাসৰ দ্বিতীয় মহলৰ পৰা জঁপিয়াই দিছিল ছাত্ৰগৰাকীয়ে। তাৰ পাছত অতি সংকটজনক অৱস্থাত তেওঁক ভৰ্তি কৰোৱা হয় চিকিৎসালয়ত। এই ৰেগিং কাণ্ডত জড়িত কেইবাগৰাকীও ছাত্ৰৰ বিৰুদ্ধে ইতিমধ্যে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছে। ৰাজ্য জোকাৰি যোৱা এই ৰেগিং কাণ্ডত জড়িতসকলৰ শাস্তি দাবী কৰিছে সকলোৱে।